वेलकम टू माय YouTube चैनल नमस्कार अपनार सखलोके मु YouTube चैनलल पुनरबार स्वागतम जनाइसु अति बहुत दिन मन म भिडियो बनाइसु अन बहुत भिडियो सिद याव नासिलु আজি এটা কলেজ গৈ আছো মই আৰু মোৰ লগৰজনী তাৰ পিছত এতিয়া মানে আজি আমাৰ কলেজত ট্ৰাভেল আছে বাহাত আৰু আপোনাক দেখাম কেনেকে মানে আমি কি কি কৰো আৰু ইমান একো মানে নাগকিও পৰা নাই বাজেট যেটো বহুত কম হয় ষ্টুডেন্টো ইমান নাই মানে ডিপাৰ্টমেণ্টত তো মানে সৰুৰাকে কিবা কৈছো বাহাতৰ কাৰণে আপোনালোকক দেখাই যাম কেনেকে কি কৰিছো কি কি প্ৰগ্ৰেম হয় মই কেনেকৈ কৰিব মই ড্ৰামা নকৰোঁ কিন্তু এইবাৰ মোক আপোনালোকে মানে এনেকৈ এক্টিং চেক্টিং কৰা দেখি থাকে ন কিন্তু মানে আজি মই গান গাবলৈ লৈছোঁ হা মানে গান মানে কি আৰু গাঁৱৰীয়া বুলি ষ্টেজত উঠিব আৰু কেনেকুৱা কি হয় আমাকে থাকিব দেই একেবাৰে কলেজত লগ পাই আছোঁ ট্ৰেভেলৰ কাম চলি আছে সৰু সুৰাকে আৰু বেলুন ফুলোৱা হৈছে ষ্টেজটো আমি ৰেডি কৰি আছোঁ এতিয়া বাহিৰত আমি এজনী এজনীকে চবে আদৰি আনিছোঁ দেখো দেখো হে শ্যাম বড়ি দীপানী ধীরে ধীরে বন যায় না কোই কাহানী দেখো দেখো হে শ্যাম বড়ি দীপানী ধীরে ধীরে বন যায় না কোই কাহানী দিল পর হে দিলকশ হে দিলদার নজারে হে আজ জমিন পর উতরে কিতনে সিতারে হে अगलो होश नमी दानम हम है दिल है और जानम बस दीवान की दीवान की दीवान की है ना कोई रहसन ना रह पर ये इल्जाम लगे किस पर बस दीवान की दीवान की दीवान की है All the hot girls put your hands up and say Om Shanti Om All the cool boys আমি বাহাতক ৱেলকাম কৰিলোঁ লগৰকেইজনী আছে আৰু মই তাৰপিছত বেকিনি আছে বাহাতী তাত বহি আছে গোটেই বাহাতী আহিলে এতিয়া আৰু তাত মিছেদি বহি আছে আমাৰ ফেয়াৰৱেলৰ ষ্টাৰ্টিং বৰগীতৰে হৈছে Yeah.
ভিডিও তো ইমানতে হে হইছে আৰু ভিডিওটো চাই যদি ভাল পালে এটা লাগে যদি চাইছে ভিডিওটো তেলে ভালে পারে সাগে আৰু ভিডিওটো চাই যদি ভাল পালে লাইক কৰিব শেয়ার কৰিব আৰু মোৰ চেনেলটো প্লিজ সাবস্ক্রাইব কৰিব আপোনাক লগৰখিন লগত চেনেলটো শেয়ার কৰি দিব আৰু কমেন্ট এটা কৰিব কেনেকৈ লাগিলে ভিডিওটো চাই আৰু আৰু জলদি লগ পাইছো নেক্সট ভিডিও হনকালে আহি আছে তেতিয়া লাগে টাটা।